এজন এগৰাকী মহিলাই এখন চাইকেলত এটা কেৰি বেগ লৈ পেলাই বেংকৰ পৰা পইচা উঠাই লৈ পেলাই গৈ আছিলে তেতিয়া তেওঁ বেংকটো এখন বাইকত দুটা ল'ৰা আহি পেলাই চিন্তাই কৰি লৈ যায় তাৰপিছতে সেইদিনাখনৰ নেক্সট তেইছ তাৰিখে আকৌ এটা ঘটনা হ'ল ইছলামপুৰত ইছলামপুৰটো ঠিক মহিলাৰ হাতৰ পৰা এটা বেগ লৈ যায় তাৰপিছত তাৰ পিছদিনাখন আকৌ এটা ঘটনা হ'ল আপোনাৰ গাঁওপুৰা চকত ঠিক বাইক লৈ পেলাই আহি পেলাই তেনেকৈ বেগ কাঁহী লৈ গুচি যায় ই ৰিক্সাত মহিলাগৰাকী গৈ আছিল তেওঁৰ পৰা এটা বেগ লৈ গুচি যায় তাৰপিছত সেইটো আমি পম খেদি খেদি আমি দুজনক কৰায়ত্ব কৰোঁ দুজন হৈছে এজন হৈছে জ্যোতিষ শৰ্মা আৰু কেশৱ ডেকা এওঁলোক দুজনক ধৰোঁ আৰু এওঁলোক দুজনে যিখন বাইক ব্যৱহাৰ কৰিছিল এ এছ থাৰ্টিন এছ ফ'ৰ টু ফ'ৰ থ্ৰী এখন এখন হান বাইক আছিলে তেওঁলোকক ধৰাৰ পিছত সেই বস্তুখিনি মোবাইলকেইটা পোৱা যায় আৰু তেওঁলোকৰ বেগত যিখিনি ডকুমেণ্টছ আছিলে গোটেইখিনি পোৱা যায় আৰু তেওঁলোকৰ চিকাৰটিৰ ভিত্তিত আৰু আন দুজন ব্যক্তি আমি কাৰত্ব কৰোঁ এজন হৈছে কছাৰী মইনা আৰু এজন হৈছে বক্কৰআলী ইয়াৰে দুজন এজন হৈছে আপোনাৰ ঢোলাৰ আৰু এজ দু তিনিজন হৈছে আমাৰ ইয়াৰে মঙ্গলদৈ শান্তিপুৰৰ এটা দুই নম্বৰ ৱাৰ্ডৰ কছাৰী মইনা ওৰফে ছাহিদুল ইছলাম আৰু তেওঁলোকক এতিয়া আমি মহামান্য আদালতলৈ আজি প্ৰেৰণ কৰিম